Hello guys, পুনৰবাৰ ইলেক্ট্ৰিক আছাম YouTube চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ guys। আজি পুনৰবাৰ এটা মজাদাৰ ভিডিঅ' লৈ আহিছোঁ, এটা মজাদাৰ টপিক লৈ আহিছোঁ যাতে আপোনালোকৰ অলপ হেল্প হয়। তো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে ইলেক্ট্ৰিকেলৰ লগত জড়িত যিকোনো ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। গাইজ আপোনালোকৰে মানে বহুত কেইজন মানুহে কৈ আছিল যে ডিপিৰ ভিডিঅ' যিটো নেকি ডিষ্ট্ৰিবিউশ্যন বক্সৰ যিটো MCB বহোৱা বা সেনেকৈ ডিপি বক্সৰ মানে বহুতে মোক কমেণ্টত কৈ আছিল। তো তাৰ কাৰণে সিহঁতৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰি উলিয়ালোঁ। তেতিয়াহ'লে আহক ফ্ৰেণ্ডছ আমি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। লেটছ begin. প্ৰথমতে এইটো যিটো আমাৰ হেভেলছৰ আহিছে, এইটো হেভেলছৰ হয়। হেভেলছৰ যিটো ডিপি বক্সটো আমি যিটো এইবিলাক গোটেই মানে ৰুমৰ চববিলাক ৰুমৰে মানে যিমান ইয়াৰ পৰাই যাব মানে মেইন ছাপ্লাই ইয়াত সোমাব, ইয়াৰ পৰাই চববিলাক ৰুমত ইয়াৰ পৰা যাব। ইয়াৰ পৰা মানে মেইন ডিপি এটা থাকিব, তাৰপিছত ছিংগল MCB কিছুমান থাকি চব ৰুম ৱাইজ মানে ইয়াৰ পৰাই ওলাই যাব চববিলাক। তো তাৰ কাৰণে এইবিলাক আমি প্ৰত্যেক ৰুমৰে এইবিলাক আনি থোৱা আছে। ইয়াতে ইনভাৰ্টাৰো আছে, লগতে আৰ্থিং চব ইয়াতে আনি থোৱা আছে। গোটেইখিনি ইয়াতে মানে ডিষ্ট্ৰিবিউশ্যন বক্স যিহেতু এইটো ইয়াতে চববিলাক আনি থোৱা আছে। তো এই বস্তুটো ধুনীয়াকৈ আপোনালোকক আজি দেখাই আছোঁ। ফাৰ্ষ্ট অফ অল আমি এইটো ধুনীয়াকৈ বহাই ল'লোঁ ইয়াতে। এইটো 12 মডুলৰ হয়, এইটো 12 মডুলৰ এটা ডিপি বক্স হয়। ইয়াৰে যিখন প্লেট হয় সেইখন হয় 12 মডুলৰ, যিখন ডাবল ডৰৰ হয় এইখন ডাবল ডৰৰ MCB বক্স হয় এইটো এটা। প্ৰথমতে আমি এইটো বহাই লৈছোঁ ধুনীয়াকৈ। বহাই MCB বিলাক ইয়াতে ধুনীয়াকৈ লগাম, MCB বিলাক ইয়াতে ধুনীয়াকৈ লগাই আপোনালোকক কানেকশ্যনখিনি কৰি দেখাই আছোঁ বাৰু কেনেকৈ। তো চাই থাকিব একদম মজাকৈ। তাৰপিছত গাইজ এইবিলাক আমি MCB বিলাক ধুনীয়াকৈ উলিয়াই ল'লোঁ। এইবিলাক MCB, তাৰপিছত MCB কেইটা আমি প্ৰথমতে ফিটিং কৰি ল'ম। MCB কেইটা ফিটিং কৰি এইটো যিটো বাৰ হয় এই বাৰডাল লগাম। মানে এইডাল 12 মডুলৰ হয় বাৰু। ইয়াতে বাৰডাল কানেক্ট কৰিম, এনেকৈ কানেক্ট কৰি মেইন ডিপি হ'ল এইটো হৈছে আমাৰ মেইন ডিপি। ফাৰ্ষ্ট আমাৰ মেইন যিটো ছাপ্লাই আহিব মিটাৰৰ পৰা সেই বস্তুটো ইয়াত সোমাব। ইয়াৰ এই তলৰ পইণ্টত সোমাব, তলত সোমাই যিহেতু এইটো আমি গোটেইকেইটা কানেক্ট কৰি ল'ম। এক্সট্ৰাকৈ কানেক্ট কৰি যিটো ইয়াৰ পৰা আউট হ'ব, ইয়াৰ পৰা ডিপিৰ পৰা এইটো আউট হৈ এনেকৈ আহি মানে এইটো তাৰৰ লগত আনি ইয়াতে দিব লাগিব পূৰা চবকেইটা যাতে পাই যায়। তাৰপিছত ছিংগল যিবিলাক আমি ৰুম ৱাইজ পইণ্ট ৱাইজ যিবিলাক আনি থোৱা আছে মেইন ছাপ্লাই, মানে য'ত কৈছিলোঁ নহয় ডিষ্ট্ৰিবিউশ্যন বক্সটোৰ পৰা য'ত নেকি ওলাই যাব ৰুমে প্ৰত্যেক ৰুমত ছিংগল MCB আছে, যিমান ৰুম আছে সেনেকুৱাকৈ সেই হিচাপত ইয়াৰ পৰা মানে ফেচ টু যাব। নিউট্ৰেলটো বাৰু আমাৰ যিডাল বাৰ আছে কমন বাৰ, এইডাল কমন বাৰ হয়। এই কমন বাৰত আমি নিউট্ৰেলটো ডাইৰেক্ট সোমাই দিম। ইয়াৰ পৰা তাৰপিছত নিউট্ৰেলটো যিকোনোৰ পৰা লৈ গ'লে হ'ল আৰু ফেচটো আমাৰ ইয়াৰ আউটৰ পৰা ওলাই নিউট্ৰেলটো আমাৰ সেই পইণ্টটোৰ পৰা আহিব। তাৰপিছত তেনেকৈ দেখাই আছোঁ বাৰু। প্ৰথমতে আমি এই বাৰডাল এই বস্তুটোত কাটিব লাগিব। ইয়াতে নাকাটিলেও হ'ব পাৰে। এই বস্তুটো আমি কিছুমানে বাৰু এই তাৰৰ লগতে দিয়ে, কিছুমানে এইবিলাক তাৰৰ লগতে এনেকৈ এটাৰ পিছত এটা দিয়ে। কিন্তু যিটো বাৰডাল আছে সেইডালৰ লগত মই ধুনীয়াকৈ কানেক্ট কৰি দি আছোঁ। এনেকৈ বাৰডালত আমি ধুনীয়াকৈ মানে কি যিখিনি লাগে এই লাম্বা ষ্টিলটো বাৰডাল, এই বাৰডাল কিন্তু যিখিনি লাগে আমাক সেই হিচাপে আমি কাটি লৈছোঁ। কাটি এইকেইটা আমি ধুনীয়াকৈ লুজ কৰিছোঁ। প্ৰথম এই বস্তুটো লুজ কৰিব লাগে, এইটো লুজ কৰিলে এইফালে ওলাই যায়। আমি এইটো মেইন যদি আমি তাৰৰ লগত যদি আমি দিওঁ, এই তাৰৰ লগত যদি আমি লুপিং কৰোঁ তেতিয়াহ'লেতো ইয়াত এইটো দিব লাগিব। কিন্তু যিটো আমি বাৰডালৰ দিছোঁ তো এইটোত সোমাব লাগিব। এনেকৈ দেখাত আছে ইয়াতে ধুনীয়াকৈ সোমাই যাব। এনেকৈ ধুনীয়াকৈ সোমাই যাব। এইটো এটা আছে, ধুনীয়াকৈ সোমাই গ'ল। চবকেইটা ধুনীয়াকৈ সোমাই গ'ল যেতিয়া আমি এইটো টাইট দিব লাগিব। ধুনীয়াকৈ চবকেইটা টাইট দি ল'ম। গাইজ ধুনীয়াকৈ এইটো আমি লুপিং কৰি দিলোঁ ধুনীয়াকৈ। তো এতিয়া আমি এইটো ইয়াতে বহাই দিব লাগিব। এতিয়া ধুনীয়াকৈ ইয়াতে বহাই দিম। ইয়াতে আমি প্ৰথমতে কানেকশ্যনবিলাক দিয়াৰ আগতে মানে যিবিলাক আমাৰ ফেজ নিউট্ৰেল আৰ্থিং ইনভাৰ্টাৰ এইবিলাক আছে ন, চববিলাক আমি ভাগ কৰি লৈছোঁ। ইয়াতে আমাৰ নিউট্ৰেলতে চিলেক্ট কৰি লৈছোঁ ধুনীয়াকৈ। আৰ্থিঙত ধুনীয়াকৈ চিলেক্ট কৰি লৈছোঁ বা ফেজ টু ফেজ হিচাপত, আৰু ইনভাৰ্টাৰটো সেনেকৈ এক্সট্ৰাকৈ ৰাখি চববিলাক ভাগ কৰি লৈছোঁ মানে যাতে আমাৰ কানেকশ্যন কৰাত সুবিধা হয়। তাৰপিছত গাইজ এইকেইডাল হ'ল আমাৰ আৰ্থিং। যিমানবিলাক ৰুমত মানে আৰ্থিং গৈছে ইয়াৰ পৰাই গৈছে। মেইন আৰ্থিংডাল আহি ইয়াতে ডিবিত সোমাই ইয়াতে কানেকশ্যন হৈ ইয়াৰ পৰাই মানে আৰ্থিংবিলাক পূৰা আউটত গৈছে যিমানবিলাক লাগে। প্ৰথমতে আমি আৰ্থিংকেইটা ধুনীয়াকৈ কানেকশ্যন কৰি দিছোঁ। এতিয়া নেক্সট গাইজ এইডাল হৈছে আমাৰ নিউট্ৰেলৰ কমন পাতি। এতিয়া আমি যিমানবিলাক নিউট্ৰেল আছে আমি প্ৰথমতে ছেপাৰেট কৰি লৈছোঁ ন, আৰ্থিং ইনভাৰ্টাৰ তাৰপিছত ফেজ টু। ইয়াতে আমি নিউট্ৰেলকেইটা যিবিলাক আমি নিউট্ৰেল চিলেক্ট কৰি থৈছোঁ সেইবিলাক গোটেইবিলাক নিউট্ৰেল ইয়াৰ পৰাই যাব। মানে প্ৰথমতে আমি নিউট্ৰেলকেইটা ইয়াতে ধুনীয়াকৈ কানেকশ্যন কৰি লওঁ। এই যিডাল কমন পাতি হয় নিউট্ৰেলৰ
তো ফাইনেলি গাইছ আমাৰ নিউট্ৰেল কেইডালো পুৰা কানেকশ্যন হৈ গ'ল এতিয়া আমাক ফেচ মানে কি আৰু যিকেইটা MCB হয় MCB কেইটা বহাব লাগে এতিয়া কেৱল আৰু গাইছ এইটো হৈছে আমাৰ 40 এম্পিয়াৰৰ DP হয় মানে ডাবল পুল ফেচ আৰু নিউট্ৰেল আৰু গাইছ এইকেইডাল হৈছে আমাৰ মেইন ফেচ যিবিলাক চাৰ্কিট আছে ন চাৰ্কিটবিলাকৰ এইবিলাক হৈছে গোটেইকেইডাল ফেচ হৈ কেইডাল আৰু ছিংগল MCB কেইটা আমি ধুনীয়াকৈ ইয়াতে কমন পাত্তিডাল লগাই ফালে ধুনীয়াকৈ এইকেইটা বহাই দিলোঁ আৰু ছিংগল MCB কেইটাৰ ওচৰতে মই এইটো বহাম DP এটা ৰাইট সাইডে বহাম এইটো তো গাইজ যেহেতু মই ভিডিঅ'টো মানে কাম কৰি অকলে বনাই থাকিব লগা হৈছে ন তাৰ কাৰণে মানে ভিডিঅ' কাম কৰি ভিডিঅ' কৰাত অকণমান অসুবিধা হৈছে তো গাইজ ইয়াতে মই মানে অলপমান মোৰ সুবিধাৰ কাৰণে যিহেতু মোৰ ৱেৰ আছিল আগৰে তো মই কালাৰ ৱাইজ বাৰু মেইনটেইন কৰা হোৱা নাই বস্তুটো তো গাইজ কানেকশ্যনখিনি কৰি থকা টাইমত ভিডিঅ'টো বনোৱা নহ'ল তো এতিয়াই এনেকৈ বুজাই দি আছোঁ আপোনালোকে ধুনীয়াকৈ চালে ধুনীয়াকৈ বুজি পাব চাই থাকক ধুনীয়াকৈ চববিলাক মই আপোনালোকক দেখাই আছোঁ বাৰু এইটো হৈছে মেইন DB এইটো হৈছে দুটা পুল মানে DB মানে হ'ল ডাবল পুল মানে দুটা ফেচ আৰু নিউট্ৰেল এইটো হৈছে চি কাৰ্ভৰ 40 এম্পিয়াৰৰ এইটো DP হয় আমাৰ মিটাৰৰ পৰা আহি পেলাই যিটো বস্তু সোমাইছে ফাৰ্ষ্ট ইয়াতে ফেচ নিউট্ৰেল এই দুটাত সোমাইছে ঠিক আছে গাইজ তাৰপিছত সোমাই ফালে ইফালৰ পৰা আউট ওলাইছে লেফ্টত নিউট্ৰেল দিছোঁ আৰু ৰাইটত ফেচ দিছোঁ এই যিটো ফেচ হয় ফেচটো আহি ফালে 4ৰ এইটো ডাবল কৰি দিছোঁ ইয়াতে এডালে হয় এইটো আহি ফালে ইয়াতে সোমাইছে ঠিক আছে গাইজ ইয়াতে সোমাই লগতে মই এইটো বাৰু বেলেগ এডাল MCBত মোৰ বেলেগ এটা ৰুমত গৈছে এইটো তাৰপিছত নিউট্ৰেলটো এই যিটো ইয়াৰ লেফ্ট ছাইডত নিউট্ৰেল আছে নিউট্ৰেলটো কৈ এইডাল হৈছে নিউট্ৰেলৰ কমন পাত্তি হয় এইডাল এই নিউট্ৰেলত যাই কানেক্ট হৈছে তো ইয়াৰ পৰা নিউট্ৰেল ওলাইছে ৰুম ৱাইজ যিবিলাক নিউট্ৰেল গৈছে সেইবিলাক চব ইয়াতে কানেক্ট হৈছে যিবিলাক আৰ্থিং আছিল আৰ্থিংবিলাক চব ইয়াৰ পৰা কানেক্ট হৈছে ইয়াতে চব আৰ্থিংবিলাক দিছোঁ আমি ৰুম ৱাইজ ইয়াতে কেইটা MCB আছে গাইজ 1 7 8টা আছে এতিয়া 8টা ৰুমৰ মানে বেলেগ হিচাপে ইয়াতে যিকেইডাল ফেচ আছে ফেচ কেইডাল মই ইয়াতে 20 আছে এইটো আছে 16 10 এইবিলাক মানে সেই হিচাপে মই ভগাই দিছোঁ যিবিলাক ফেচ হয় ফেচবিলাক ইয়াৰ পৰা আউট ওলাইছে নিউট্ৰেলটো ইয়াৰ পৰা ডাইৰেক্ট কমন হৈ গৈছে আৰ্থিংটো ইয়াত আছে লগতে গাইজ যিবিলাক আমাৰ ইনভাৰ্টাৰৰ পৰা আহিছিল ইনভাৰ্টাৰ কেইটা ইয়াতে মই মানে টেপিং কৰি ধুনীয়াকৈ ৰাখি থৈ দিছোঁ যিহেতু ইনভাৰ্টাৰ কানেকশ্যন বৰ্তমান দিয়া হোৱা নাই অকলে যিহেতু কাম কৰি আছোঁ ন তো দেখুৱাটো অলপ অসম্ভৱ হ'ল তাৰ কাৰণে আপোনালোকক এনেকেই কানেকশ্যনখিনি মই দেখুৱালোঁ মানে কেনেকৈ কি কৰিছোঁ নকৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই অলপ হ'লেও কিবা বুজি পাইছে আৰু যদি আপোনালোকে আৰ্থিং কেনেদৰে পুতা হয় সেই বস্তুটো যদি দেখা নাই মোৰ ইয়াতে মানে আই বটনত ভিডিঅ'ত আহি আছে আৰ্থিংটো কেনেদৰে পুতা হয় মই কানেকশ্যন কৰি দেখুৱাইছোঁ কেনেদৰে পুতিছোঁ কি কৰিছোঁ যিটো আৰ্থিং আহি ইয়াত কানেক্ট হৈছে তো যিহেতু ইয়াতে MCBৰ গোটেইখিনি মোৰ কানেকশ্যন হৈ গ'ল তো ইয়াৰ ঢাকনিখন এতিয়া লগাই দিব লাগে এইখন হৈছে ইয়াৰ ঢাকনি এইখন মই ইয়াতে ধুনীয়াকৈ কানেকশ্যন কৰি লগাই দি আছোঁ ধুনীয়াকৈ ইয়াত এটা স্ক্ৰু লগাইছোঁ ধুনীয়াকৈ লগতে ইয়াত এটা স্ক্ৰু লগাই মোৰ ইখনো আছিল ধুনীয়াকৈ ইয়াতে 12 মডেল হয় ন তো এইখনো ধুনীয়াকৈ ষ্টিকাৰটো ইয়াতে লগাই দিছোঁ মই এইখন ধুনীয়াকৈ ঢাকনখন এনেকৈ লগাই দিম এইখন মজাকৈ ফিটিং হৈ গৈছে ইয়াতে একদম মজা পাৰফেক্ট গাইজ পাৰফেক্ট এইটো গাইজ আজি ভিডিঅ'টো ইমানেই আছিলে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে অলপ হ'লেও কিবা বুজিলে বা শিকিলে তেতিয়াহ'লে যদি ভিডিঅ'টো চাই অলপ হ'লেও কিবা বুজিলে বা শিকিলে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক ধুনীয়াকৈ কমেণ্ট কৰি জনাই দিব তেতিয়াহ'লে লগ পাম বেলেগ দিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় অসম বাই বাই গাইজ বাই বাই